So guys, আমি আহি পালো এতিয়া মহা মৃত্যুঞ্জয় মন্দিৰ আৰু আপোনালোক দেখাব লৈছো ইফালে চাও মহা মৃত্যুঞ্জয় মন্দিৰ এতিয়া আমি তালৈকে গৈ আছো চাও আপোনালোকক কিমান কিনি দেখাব পাৰি এয়া চাওক গাড়ী চাওক আৰু এতিয়া ভিতৰলৈ গৈ আছো মৃত্যুঞ্জয় মন্দিৰৰ ভিতৰত ভিতৰত গৈ আছো দোকান চাওক এবাৰ পৰিৱেশটো দেখুৱাই দিব লৈছো দোকান চাওক এয়া চাওক এয়া আমি ভিতৰত প্ৰৱেশ কৰিছোঁ মন্দিৰৰ চৌহদৰ ভিতৰত আৰু আজি অলপ বৰষুণ বতৰৰ কাৰণে ইয়াতো এখনি দুৰ্গা মাৰ পূজা আছে মই পূজাখিনি দেখুৱাই দিব লৈছোঁ মৃত্যুঞ্জয় মন্দিৰৰ সংলগ্ন আজি মহা অষ্টমীৰ পূজা হৈ আছে এতিয়া আমি মন্দিৰৰ চৌহদটো এবাৰ দেখুৱাই দিব লৈছোঁ মহা মৃত্যুঞ্জয় মন্দিৰ চাওক মহা মৃত্যুঞ্জয় মন্দিৰ ইয়াত লিখা আছে নো শ্বুজ বিয়ণ্ড দিছ পইণ্ট জোতাযোৰ খুলি লৈ আগবাঢ়ি গৈছোঁ দৰ্শনাৰ্থীসকলে সেৱা কৰি উভতি আহিছে চৌহদটো চাওক এবাৰ চৌহদৰ পৰা নিশ্চয় চাওক ইয়াত অলপ পানী কিছুমান জেগাত আছে আৰু পানী ইফালে আৰু এটা মন্দিৰ আছে তো গৈ থাকক সন্মুখত আৰু কেইটামান সৰু সৰু মন্দিৰ আছে মই ভালকৈ নাজানো কিহৰ মন্দিৰ কিন্তু মই আপোনালোকক দেখুৱাই দিছোঁ চ' আমি মহা মৃত্যুঞ্জয় মন্দিৰৰ কাষেৰে ঘূৰি আছোঁ পাই যাব এতিয়া আমি মহা মৃত্যুঞ্জয় মন্দিৰৰ কিনাৰে কিনাৰে গৈ আছোঁ বাহিৰৰ পৰা দৃশ্যটো বঢ়িয়া চাওক মচুৰলি সম্পূৰ্ণ হৈ গ'ল এতিয়া মই ওপৰলৈ যাব বিচাৰিম কণ্টুৰণ চাওক আহি যিফালৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ আহি এইফালে পাই গ'লোঁ চাওক তোৰণ তোৰণ চাওক চাওক ওপৰলৈ যাবলৈ যত্ন কৰিম এয়া পানী বৰষুণৰ পানী আৰু এয়া মহা মৃত্যুঞ্জয় মন্দিৰ
চলি আছে তো মই ভিতৰৰ পৰা গৈ আহোঁ অকল ভিতৰত কেমেৰা এলাও নাই গতিকে মই আপোনালোকক ভিতৰৰ দৃশ্য দেখুৱাব নোৱাৰিলোঁ মন্দিৰৰ ভিতৰত কেমেৰা এলাও নাই চ' ইয়াৰ পৰা ঘূৰিব লাগিব এতিয়া মই তললৈ যাব ওলাইছোঁ আৰু চাই যাওক আপোনালোকে আগৰ ফ্লগবিলাক মহামৃত্যুঞ্জয় মন্দিৰৰ পৰা মই আকৌ বেলেগ এটা ভিডিঅ'লৈ গৈ আছোঁ বেলেগ এটা সেই টুকুৰা জেগালৈ তেতিয়াহ'লে পলক